والله ما لو يدري أقول تعجي زي أقوله كون أقوله كلور هتي ميتير اللي باتي جاي تكر من أبون بور هنا لكوري دي بولا خيمولي بخون تا أنا بران فاغوني أنا مات كوليني ماتوت هور خورا باتوت هور باهور باهيت هور سك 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 سراي مات এজাক চৰাইৰ মাতত মন হয় উগুল থগুল এ যে ফাগুন বাসন্তী উৎসৱ পতা দিন বসন্তৰ গান মন প্ৰাণ কৰে আনন্দত উৎসাহ কৰে আৰু মনতে মন থৈ আকাশে হাঁহে বতাহে হাঁহে চৰাই উৰি যায় নানা ৰং মিলি মধু বিচাৰি মৌ কল আহে ফুলৰ পাহিৰ হতে আমি চাওঁ মৌ চাকত মধুৰ মধুৰ ভৰাকখন শুভক্ষণ সকলোতে পাওঁ পলাশ শিমলৰ সাজত আনন্দৰ আশা পাওঁ মনে আশা বিচাৰে মনে প্ৰাণ বিচাৰে মনে ভাষা বিচাৰে সকলোতে আমি সজীৱ হৈ জীৱনৰ গতিৰ পথত ৰ লাগে চাওঁ আনন্দে আকলশীয়া মনত নধৰে প্ৰাণ যায় আনন্দত আৰু উৰি উৰি বতাহত আচল উৰি যায় হাৰিৰে যেন বতাহৰ বাঁহেনে ধৰি থওঁ ফাগুনৰ কাৰণে মনত ৰংবোৰ সাঁচি থওঁ এনেকৈ ৰং ঢালি কৰি দিনবোৰ ফাগুনে পাৰ কৰি নিব খোজে মনৰ আনন্দত বসন্তৰ গান আনে।